হাই বন্ধুসকল, মই ৰাতুল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আছামলৈ। সব বন্ধুসকল, বহুত দিনৰ মূৰত আজি এই ভিডিঅ'টো আপোনালোকৰ ওচৰত লৈ আহিছোঁ। বহুখিনি প্ৰব্লেম হৈছিল, যাৰ বাবে মই ভিডিঅ' দিব পৰা নাছিলোঁ। সব বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা ক'বলৈ ওলাইছোঁ, যিটো হ'ল আধাৰ কাৰ্ড পেন কাৰ্ডৰ সৈতে লিংক কৰিব লাগে বা পেন কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব লাগে। চৰকাৰৰ পৰা এইটো নিৰ্দেশ আহিছে, যদিহে কৰা নাযায় তেতিয়াহ'লে আপোনালোকৰ পেন কাৰ্ড হয়তো ইনভেলিড হৈ যাব, নতুবা আপোনালোকে 10,000 টকালৈকে জৰিমনা ভৰিব লাগিব পাৰে। সব বন্ধুসকল, এনেকুৱা যাতে আপোনালোকৰ কোনো প্ৰব্লেম নহয়, সেইবাবে এই ভিডিঅ'টো লৈ আহিছোঁ। যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেতিয়াহ'লে আপোনালোকে নোৱাৰিব, যদি আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকে পেন কাৰ্ডৰ লগত লিংক কৰিব। আৰু এই ভিডিঅ'টোত মই গোটেইখিনি আপোনালোকক সহজ সৰল ভাষাত বুজাই দিম আৰু অতি সোনকালে আৰু অতি সহজভাৱে আপোনালোকে লিংক কৰিব পাৰিব। সব বন্ধুসকল, আলোচনা আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে ক্ৰম ব্ৰাউজাৰত যাব। ক্ৰম ব্ৰাউজাৰত যোৱাৰ পিছত আপোনালোকে ইয়াতে টাইপ কৰিব ইনকাম টেক্স। তো দেখিবলৈ পাইছে ইয়াতে আহি গৈছে ইনকাম টেক্স ইণ্ডিয়া e-filing.gov.in। এইটো ৱেবছাইটত আপোনালোকে যাব লাগিব আৰু এই যিটো ৱেবছাইট বা ইয়াৰ লিংক মই ডেছক্ৰিপশ্যনত দি থৈ দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্ট যাব পাৰিব। চ' মই ইয়াতে চাৰ্চ কৰিছোঁ। চাৰ্চ কৰাৰ পিছত বন্ধুসকল, আপোনালোকে এনেকুৱা এটা পেজ খোল খাব। এই পেজটো আপোনালোকে ওপৰৰ যিটো পেজ আছে সেইটো কাটি দিব। কটাৰ পিছত বন্ধুসকল, আপোনালোকে ইয়াতে জুম কৰি যে চাব, ইয়াতে ছাইডত কুইক লিংক বুলি এটা অপশ্যন আছে, তাৰে তলত দেখিবলৈ পাইছে লিংক আধাৰ বুলি আহিছে, তাতে আপোনালোকে ক্লিক কৰিব। লিংক আধাৰ ক্লিক কৰাৰ পিছত বন্ধুসকল, আপোনালোকৰ আৰু এটা পেজ খুলিব। চ' বন্ধুসকল, প্ৰথমতে আপোনালোকৰ ইয়াতে লিখা আছে পেন কাৰ্ড। পেন কাৰ্ডৰ যিটো নাম্বাৰ হয় সেইটো আপোনাৰ ইয়াতে দিব লাগিব। তাৰপিছত আধাৰ কাৰ্ডৰ নাম্বাৰ ইয়াতে দিব লাগিব। তাৰপিছত আধাৰত যিটো নাম আছে আপোনাৰ এজ পাৰ যেনেকৈ আছে মানে ছেম, তাৰ পৰা ইয়াতে দিব লাগিব ছেম। কোনো ধৰণৰ লেটাৰ মিষ্টেক হ'ব নালাগিব বা কেপিটেল লেটাৰ বা স্মল লেটাৰ কোনো ধৰণৰ এনেকুৱা ডিফাৰেঞ্চ থাকিব নালাগিব। তাৰপিছত আহিব আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড। যদি আপোনাৰ আধাৰ কাৰ্ডত অনলি আপোনাৰ ইয়াৰ বা আপোনাৰ বয়স যিটো যেনে 23 বছৰ 24 বছৰ 35 বছৰ যি আছে সেনেকৈ যদি আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰিব। যদি আপোনাৰ ডেট অফ বাৰ্থ আছে, ডেট মান্থ আৰু ইয়াৰ একেলগে আছে তেতিয়াহ'লে আপুনি ইয়াতে নালাগে, তলৰ যিটো অপশ্যন আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো তাৰপিছত আহিব কেপচা কোড। তাৰপিছত ইমেজত যিটো লিখা আছে সেইখিনি আপুনি তলত দি দিব। দিয়াৰ পিছত লিংক আধাৰ কাৰ্ডত ক্লিক কৰিব লাগিব। চ' বন্ধুসকল, মই এইখিনি ফিল আপ কৰি লৈছোঁ। তো বন্ধুসকল, দেখিবলৈ পাইছে মোৰ যিখিনি ডিটেইলছ ইয়াতে মই ফিল আপ কৰি দিছোঁ। আৰু ডিটেইলছটো ফিল আপ কৰাৰ পিছত বন্ধুসকল, আপোনালোকে কেপচা চেপচা সকলো দিয়াৰ পিছত লিংক আধাৰত ক্লিক কৰি দিব। তো বন্ধুসকল, দেখিবলৈ পাইছে ইউৰ ৰিকুৱেষ্ট হেজ বিন। চ' আকৌ বেক হৈ লওঁ। চ' বন্ধুসকল, আকৌ যেতিয়া আমি ইয়াতে পেজত আহিম, পেজ লোৱাৰ পিছত ছেম প্ৰচেছ, এইটো আমি কাটি লৈছোঁ। কাটি লোৱাৰ পিছত বন্ধুসকল লিংক আধাৰত আমি ক্লিক কৰিম। লিংক আধাৰত ক্লিক কৰাৰ পিছত বন্ধুসকল, ওপৰত যিটো এটা অপশ্যন আছে দেখিবলৈ পাইছে, এই ইয়াতে অপশ্যন এটা আছে, আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত বন্ধুসকল, আপোনালোকে ইয়াতে লিংক হৈছে নে হোৱা নাই সেইটো ইয়াতে চাবলৈ পাব। তো বন্ধুসকল, ইয়াতে পেন কাৰ্ডৰ নাম্বাৰটো মই দি লৈছোঁ আৰু আধাৰ কাৰ্ডৰ নাম্বাৰটো মই দি লৈছোঁ। চ' দিয়াৰ পিছত বন্ধুসকল, আপোনালোকে ইয়াতে ভিউ লিংক আধাৰ ষ্টেটাছ বুলি ইয়াতে আহিব, দেখিবলৈ পাইছে ভিউ লিংক আধাৰ ষ্টেটাছ বুলি। তো ইয়াতে আমি ক্লিক কৰিম। দেখিবলৈ পাইছোঁ বন্ধুসকল, ইউৰ পেন ইজ লিংকেড টু আধাৰ নাম্বাৰ ইমান। চ' বন্ধুসকল, যদি আপোনালোকৰ আধাৰ কাৰ্ডত সঠিক ডিটেইলছ থাকে আৰু লগতে আপোনাৰ পেন কাৰ্ডৰ যদি সঠিক ডিটেইলছ থাকে তেতিয়াহ'লে আপোনালোকৰ অবভিয়াছলি এনেকুৱা আপোনাৰ লিংক হৈ যাব। চ' বন্ধুসকল, আপোনালোকক দুটাই দেখালোঁ কেনেকৈ এপ্লাই কৰিব লাগে আৰু লগতে কেনেকৈ ইয়াৰ ষ্টেটাছ চাব লাগে। যদি বন্ধুসকল ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোৰ ফেমিলি হওক ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰিব। চ' বন্ধুসকল, আজিলৈ আহিলোঁ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ।